হ্যালো ফ্রেন্ডস, ওয়েলকাম টু মাই চ্যানেল দিব্য ভাই ক্রিয়েশন। ফ্রেন্ডস, টাইটেল আর থাম্বনেল দেখি গম পাইছে যে মই কিহৰ ওপৰত আজি আলোচনা কৰিম। তেতিয়াহ'লে বলক আজি ভিডিওটো ষ্টাৰ্ট কৰোঁ। হয় ফ্রেন্ডস, আজি মই আলোচনা কৰিম গুগলৰ বিষয়ে। অল প্ৰব্লেমছৰ চলুচন আমি বিচাৰি পাওঁ গুগলত। আমি যিকোনো প্ৰব্লেম আমাৰ হওক কিয়, আমি গুগলত চাৰ্চ কৰোঁ, তাত আমি চলুচন পাই যাওঁ। যিকোনো প্ৰব্লেম হয় আমি সকলোৱে চাৰ্চ কৰোঁ, গুগলত পাই যাওঁ। কিন্তু এনেকুৱা কিছুমান বস্তু আছে আমি যিটো আমি চাৰ্চ কৰিলে আমাৰ ফিউচাৰত প্ৰব্লেম হ'ব পাৰে, হয়তো আমি জেল যাবলগীয়াও হ'ব পাৰে। তো তাৰ মই ছটা ক'ম আপোনালোকক, ছটা টিপছ ক'ম, ছটা প্ৰব্লেমৰ কথা ক'ম যিকেইটা আপোনালোকে চাৰ্চ কৰিব নোৱাৰিব গুগলত। চাৰ্চ কৰিলে হয়তো আপোনালোকে জেল যাবলগীয়া পৰ্যন্ত হ'ব পাৰে, যিটো এটা ক্ৰাইম হয়, যিটো আপোনালোকে সেই কথাটো আপুনি নাজানিবও পাৰে। হয়তো এই ভিডিঅ'টো আপোনালোকে যদি সম্পূৰ্ণ চায় তো আপোনালোকৰ অলপ হ'লেও হেল্প হ'ব আৰু আপোনালোকে সাৱধান হ'ব পাৰিব। তেতিয়াহ'লে চাই থাকক ভিডিঅ'টো সম্পূৰ্ণ, তো মই আপোনালোকক সকলোখিনি ক'ম। তো নাম্বাৰ ওৱান, আমি এনেকুৱা কিছুমান থাকে আমি যিখিনি আমি চাৰ্চ কৰিব নালাগে। তো নাম্বাৰ ওৱান হ'ল হাউ টু মেক এ বম এটা আমি কেনেকৈ বনাব পাৰোঁ বা বম এটা আমি কেনেকৈ পাওঁ, বমৰ বিষয়ে আমি কেতিয়াও চাৰ্চ কৰিব নোৱাৰিম। কাৰণ কিছুমান থাকে আমাৰ যিখিনি আই পি এড্ৰেছ থাকে, আমাৰ যিখিনি আমাক যেতিয়া গুগলত আমি যেতিয়া আমি কানেক্ট কৰোঁ, যেতিয়া আমি মোবাইল এটা কেনেবা কানেক্ট কৰোঁ, তেতিয়া আমাৰ ইমেইল আই ডি সকলো আমাৰ আই পি এড্ৰেছ তাত জমা হৈ যায়। যেতিয়া ইণ্টাৰনেটত তেতিয়া আমি যিখিনি চাৰ্চ কৰোঁ তাত ওলাই যায়। আমি কেতিয়াও চাৰ্চ কৰিব নালাগে যে বম এটা আমি কেনেকৈ প্ৰস্তুত কৰিব পাৰোঁ বা বম এটা কেনেকৈ আমি তৈয়াৰ কৰিব পাৰোঁ। তো বমৰ বিষয়ে আমি কেতিয়াও চাৰ্চ কৰিব নালাগে, সেইটো এটা ক্ৰাইমৰ ভিতৰত পৰে। আৰু সেইসকল আমাৰ যিখিনি চাৰ্চ কৰোঁ সকলোখিনি সিহঁতৰ তাত ছেভ হৈ থাকে গুগলৰ ওচৰত। তো নাম্বাৰ টু হ'ল পাৰ্চনেল ইনফৰ্মেশ্যন। আমি আমাৰ নাম, এড্ৰেছ, ইমেইল, ফোন নাম্বাৰ, আমি এই সকলোখিনি আমি কেতিয়াও ইণ্টাৰনেটত চাৰ্চ কৰিব নালাগে, গুগলত চাৰ্চ কৰিব নালাগে। কাৰণ আমাৰ যিখিনি ইনফৰ্মেশ্যন গুগলত আমি চাৰ্চ কৰিম, আমাৰ যিখিনি ইনফৰ্মেশ্যন ওলাব সেই ইনফৰ্মেশ্যনখিনি গুগলত ছেভ হৈ যাব। আৰু গুগলত এনেকুৱা কিছুমান মানুহ কাম কৰে যিসকলে আপোনালোকৰ মিছ ইউজ কৰিব পাৰে আপোনাৰ যিখিনি ডাটা, আপোনাৰ যিখিনি নাম, এড্ৰেছ, আপোনাৰ যিখিনি পাৰ্চনেল ডাটা, সেইখিনি যেতিয়া গুগলত পাব আপুনি চাৰ্চ কৰিলে, তো সেইখিনি আপোনাৰ বেয়াকৈ ব্যৱহাৰ কৰিব পাৰিব, যাৰ ফলত আপোনাৰ প্ৰব্লেম হ'ব বা আপুনি বহুত প্ৰব্লেমত পৰিব। তো বেলেগে আপোনাৰ হৈ বেয়া কাম কৰিব আৰু আপুনি এনেই ফচিব। তো সেইকেইটা কাম আপুনি কেতিয়াও নকৰিব। ফোন নাম্বাৰ, এড্ৰেছ, ইমেইল আইডি, এইসমূহ আপুনি গুগলত চাৰ্চ কৰি নাচাব যে মোৰ গুগলত নামটো ওলাইছে নাই বা মোৰ এড্ৰেছটো ওলাইছে নাই, এইসমূহ কেতিয়াও কৰিব নালাগে। নাম্বাৰ থ্ৰী হ'ল আমি কেতিয়াও এনেকৈ চাৰ্চ কৰিব নালাগে যে হাউ টু এবাউট এ চাইল্ড, যে গৰ্ভপাত কেনেকৈ কৰিব পাৰি, আমি এইটো কেতিয়াও চাব নালাগে। কাৰণ বহুতখিনি ৱেবছাইট থাকে, বহুতখিনি আমাৰ তেনেকুৱা ৱেবছাইট থাকে যে তাত যিখিনি মেডিকেল বিভাগে থাকে কিছুমান, যে এনেকুৱা ধৰণৰ কিছুমান বাৰ্তা দিয়া থাকে গুগলত, বহুতখিনি তাত মিছ গাইড কৰিব পাৰে, যে বহুতখিনি মিছা কথা ক'ব পাৰে। আমি এইটো বিশ্বাস কৰিব নালাগিব যে ইণ্টাৰনেটত 60% মানুহে বাতৰিবিলাকে মিছা হয়, তাৰ খুব বেছি 30%বিলাকে মানুহে সঁচা হয়। আজিকালি ইণ্টাৰনেটৰ দুনিয়া, সকলোৱে মানুহে ইণ্টাৰনেটত বস্তু দিয়ে, ফেকো থাকে ৰিয়েলো থাকে, আমি সকলোখিনি বিশ্বাস কৰিব নালাগে। তো আমি ডক্টৰৰ ওচৰত পৰামৰ্শ কৰিব লাগিব, আপুনি ডক্টৰৰ ওচৰত যাব কিবা প্ৰব্লেম হ'লে। তো কেতিয়াও সেইটো চাৰ্চ নকৰিব যে কেনেকৈ গৰ্ভপাত কৰা হয়, হাউ টু এবৰ্ট এ চাইল্ড, তো গৰ্ভপাত কেনেকৈ কৰা হয়, তাৰ ওপৰত আপোনালোকে কেতিয়াও চাৰ্চ নকৰিব। আপুনি লাজ নকৰিব, সদায় আপুনি যদি যায় আপুনি হস্পিটেলত যাব, ভাল ডক্টৰক দেখাব, ডক্টৰে আপোনাৰ প্ৰব্লেম ছল্ভ কৰি দিব। নাম্বাৰ ফ'ৰ, আপোনাৰ যদি কেঞ্চাৰ হৈছে বা আপোনাৰ যদি ডাঙৰ কিবা প্ৰব্লেম হৈছে, ডাঙৰ বেমাৰ হৈছে, তো সেইটোৰ কাৰণে আপুনি কেতিয়াও
আপোনাৰ মোবাইলত চাৰ্চ নকৰিব, যে আপোনাৰ মোবাইলত চালে ওলাব কি মেডিচিন ইউজ কৰিব লাগিব, হস্পিটেল নোযোৱাকৈ কম খৰচতে ঘৰতে আপুনি বহি পেলাই ইণ্টাৰনেটত চালে যে আমুকখিনি তাত দিয়া আছে, আমুকখিনি দৰৱ আপুনি মেডিচিন খালে আপোনাৰ চব ভাল হৈ যাব, সেইটো বহুত ভুল কথা। কেতিয়াও আমাক কৈছে ইণ্টাৰনেটত সকলো তথ্য শুদ্ধ নাথাকে, কিছুমান ভুল থাকে, চবেই বেলেগ বেলেগ কথা দিয়া থাকিব, আপুনিও কনফিউজ হৈ যাব যে এইটো ৱেবছাইটত এনেকৈ দিয়া আছে, এইটো ৱেবছাইটত এনেকৈ দিয়া আছে। আৰু আপুনি ভুলভাৱে যেতিয়া আপুনি ট্ৰিটমেণ্ট কৰিব, হয়তো আপোনাৰ ৰোগীজন সোনকালে মৃত্যুৰ মুখত পৰিব পাৰে। তো সেইটো এটা প্ৰব্লেমৰ হয়, বহুতে কৰে চাৰ্চ, বহুতে মেডিচিন বিচাৰে ইণ্টাৰনেটৰ মাধ্যমেৰে, বহুতখিনি থাকে মিছা দৰৱৰ কোম্পানী ইণ্টাৰনেটৰ জৰিয়তে ব্যৱসায় চলাই থাকে। তো আপোনালোকে সদায় যিমান ডাঙৰ বেমাৰ নহওক কিয় ভাল ডক্টৰৰ পৰামৰ্শ কৰিব, তো সেইটোৱে। তো নাম্বাৰ ফাইভ হ'ল চাইবাৰ ক্ৰাইম। তো কেতিয়াও আপোনালোকে গুগলত চাৰ্চ নকৰিব যে হোৱাট ইজ চাইবাৰ ক্ৰাইম। তো আপুনি যদি চাৰ্চ কৰে, তো গুগলত গম পাই যায় এইজন এজন চাইবাৰ ক্ৰাইম শিকিব বিচাৰিছে আৰু এজনে কৰিব, বহুতৰ প্ৰব্লেম হ'ব, বহুতখিনি মানুহ ধ্বংস হ'ব পাৰিব এইজনৰ পৰা। তো কেতিয়াও আপোনালোকে চাৰ্চ নকৰিব, চাইবাৰ ক্ৰাইমৰ বিষয়ে কেতিয়াও জানিবলৈ চেষ্টা নকৰিব গুগলৰ পৰা, কাৰণ আপোনাৰ এটা সৰু ভুলৰ বাবে আপুনি হয়তো জেল যাব লাগিব, হয়তো লাখ লাখ টকা আপুনি জৰিমনা ভৰিব লাগিব। তো সেইটো ভুল আপোনালোকে কেতিয়াও নকৰিব। তো নাম্বাৰ ছিক্স হ'ল, বহুতখিনি মানুহে বহু ভুল কৰে, ডাঙৰ মানুহেও ভুল কৰে আৰু বহুতো নৱপ্ৰজন্ম সৰু সৰু ল'ৰা ছোৱালী ভুল কৰে এইটো কাম, যে বহুতো থাকে গুগলত বহুত বেয়া দিশ থাকে, ভাল দিশ থাকে, কিছুমান আছে পৰ্ণ ছাইট, সেইবোৰ চাৰ্চ কৰে, চাৰ্চ কৰি পেলাই মানে বহুতখিনি মানে বহুত প্ৰব্লেম হয়, বহুতখিনি সৰু ল'ৰা ছোৱালীও সেইটো ভুল কৰে, বহুতখিনি ডাঙৰ মানুহ ভুল কৰে। তো কেতিয়াও চাৰ্চ কৰিব নালাগে, বহুতখিনি পৰ্ণ ছাইট বন্ধ হৈছে, কিন্তু নালাগে এনেকুৱা বস্তু চাৰ্চ কৰিব, যাৰ ফলত হয়তো এইটো এটা ক্ৰাইম হয়। তো সেইটো আপোনালোকে চাৰ্চ নকৰিব, চাৰ্চ কৰিলে হয়তো আপুনি বিপদত পৰিব পাৰে, জেল যাবলগীয়া হ'ব পাৰে, আজিকালি বহুতখিনি ষ্ট্ৰিক হৈছে, গুগলত যিকোনো চাৰ্চ কৰিব নোৱাৰিব যিখিনি অপৰাধ হয়। তো এনেকুৱা কিছুমান আপোনালোকে চাৰ্চ নকৰিব যাৰ ফলত আপুনি জেল যাবলগীয়া হ'ব পাৰে। হয়তো আপুনি গম পাইছে যে মই অসমীয়াত ভিডিঅ'টো বনাইছোঁ, যিহেতু অসমৰ মানুহবিলাকে এই নিউজটো অসমৰ মানুহক দিছোঁ, বাহিৰৰ বহুতখিনি কাউণ্ট্ৰি আছে বা ষ্টেট আছে যাত য'ত মানুহ তেনেকৈ জেল গৈছে, আৰু আপোনালোকে এইটো নাভাবিব যে অসমত এনেকুৱা ক্ৰাইম বহুতো হোৱা নাই, যে অসমত এনেকুৱা কোনো অপৰাধী ধৰা নাই। তো আপোনালোকে সেইটো ভাবি এইটো কাম কেতিয়াও নকৰিব, আৰু মই কোৱা কথাবিলাক কোনো মিছা কথা নহয়, আপুনি ভালদৰে চাব, আপোনালোকে গম পাব, বুজি পাব, আৰু আপোনালোকে সেই ভুলকেইটা কেতিয়াও নকৰিব, মই আপোনালোকক কৈছোঁ। আপোনালোকে সদায় সতৰ্ক থাকক, সাৱধান থাকক, আৰু ইণ্টাৰনেটৰ আমাৰ ভালৰ কাৰণে দিছে, আমাৰ প্ৰগতিৰ কাৰণে দিছে, আমাৰ বেয়া ব্যৱহাৰ আমি কেতিয়াও কৰিব নালাগে ইণ্টাৰনেটৰ। সকলো মানুহৰে ইণ্টাৰনেট চলায়, আপোনালোকৰ আই পি এড্ৰেছ থাকে, মোবাইলৰ ইমেইল কানেক্ট থাকে গুগলৰ লগত, আপোনালোকে কি কৰিছে, ক'ত গৈছে, আপোনালোকে কাকো মিছা কথা কৰিব নোৱাৰে, চব আপোনালোকৰ নাম্বাৰ ট্ৰেক হৈ থাকে, ইমেইল আই ডি ট্ৰেক হৈ থাকে, আৰু সকলোৰে মোবাইলত ফোন নাম্বাৰ আৰু ইমেইল কানেক্ট থাকে, কোনো যাতে আপোনালোকে বেয়া কাম কৰিব নোৱাৰে, সকলোখিনি গুগলে আপোনালোকৰ ইনফৰ্মেশ্যন ৰাখে। তো আপোনালোকক মই সেয়াই ক'লোঁ যিখিনি মই জানো, আৰু সেইকেইটা ভুল আপোনালোকে কেতিয়াও নকৰিব, সেইকেইটা বস্তু কেতিয়াও আপোনালোকে চাৰ্চ কৰিবলৈ নাচাব। মোৰ ভিডিঅ'টো চাই আপোনালোকে এইটো নাভাবিব যে মই চাৰ্চ কৰি চাওঁচোন সি মিছা কৈছেনে সঁচা কৈছে, হয়তো আপুনি জেল যাবলগীয়া হ'ব পাৰে। তো মই আপোনালোকক সতৰ্ক কৰি দিছোঁ যাতে এনেকুৱা ধৰণৰ আপোনালোকে ভুল কেতিয়াও নকৰে, কেতিয়াও আপোনালোকে চেষ্টা নকৰিব, সেইবিলাক ক্ৰাইমৰ ভিতৰত পৰে। হয়তো আপুনি আজি গম পাইছে যে আপোনাক আজিয়ে হয়তো পুলিচে নিনিব পাৰে, এমাহৰ পিছত হ'লেও আপোনাক নিব, কাৰণ বহুতখিনি থাকে, বহুতখিনি মানুহে চাইবাৰ ক্ৰাইম কৰে আৰু ইণ্টাৰনেটৰ মাধ্যমে বহুতখিনি ভুল কৰে। এনেকুৱা আপোনালোকে কেতিয়াও নকৰিব। তো আজিৰ ভিডিঅ'টো ইমানে, যদি এই ভিডিঅ'টোৰ পৰা আপোনালোকে নজনা কথা এটা হ'লেও শিকিলে, তো ভিডিঅ'টো লাইক কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব যাতে নৱপ্ৰজন্মই এইবিলাক ভুল নকৰে, যাতে বুজি পায় আৰু সতৰ্ক থাকে, সাৱধান থাকে। তো তাকে কামনা কৰিলোঁ। তো আপোনালোকে শ্বেয়াৰ কৰি দিব যিমান বেছি পাৰে শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেল নতুন হয় চেনেলটো ছাবস্ক্রাইব কৰি দিব। তো আজিলৈ ভিডিঅ'টো ইমানে, তো বাই।